17 অক্টোবৰত হাৰিয়ানা চৰকাৰৰ শপত গ্ৰহণ। দ্বিতীয়বাৰৰ বাবে মুখ্যমন্ত্ৰীৰ শপত ল'ব নায়ব সিং সাইনীয়ে। শপত গ্ৰহণৰ পূৰ্বে নায়ব সিং সাইনীৰ অসম ভ্ৰমণ। মা কামাখ্যাৰ আশীৰ্বাদ ল'লে বিজেপি নেতাগৰাকীয়ে। নতুন চৰকাৰ গঠনৰ পূৰ্বে অসমত উপস্থিত হ'ল হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং সাইনী। সোতৰ অক্টোবৰত পুনৰ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী ৰূপে শপত ল'ব নায়ব সিং সাইনীয়ে। নতুনকৈ 5 বছৰৰ কাৰণে মুখ্যমন্ত্ৰী দায়িত্ব লোৱাৰ কাৰণে কেন্দ্ৰীয় নেতৃত্বই ঠিক কৰিছে। শপত গ্ৰহণৰ পূৰ্বে মা কামাখ্যাৰ আশীষ ল'বলৈ দেওবাৰে উপস্থিত হৈছিল মুখ্যমন্ত্ৰী সাইনী। সোমবাৰে পুৱাই নায়ব সিং সাইনীয়ে পত্নীসহ মা কামাখ্যাৰ আশীষ লয়। হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী অশোক সিংঘালে। কামাখ্যা দৰ্শনৰ পাছতে নায়ব সিং সাইনী বিজেপিৰ কাৰ্যালয়ত অনুষ্ঠিত এখন সংবাদমেলত অংশগ্ৰহণ কৰে। আজ মেৰা পৰম সৌভাগ্য হে কি মা কামাখ্যা কি ইছ পবিত্ৰ ভূমি পৰ আজ মুঝে শীষ নৱানে কা অৱসৰ মিলা হে। হাৰিয়ানা বিজয়ৰ আঁৰত আছে এজন অসমীয়া। হাৰিয়ানাৰ বাবে বহুত কষ্ট কৰিছে ফণী শৰ্মাই। হ্যাঁ ফণীন্দর জি, কিয়কি বহুত হি আমাৰে সংগঠন কে মজবুত আর তপস্বী কার্যকর্তা হয় যে বড়ি মেহনত কড়ি মেহনত করতে হ্যাঁ, কড়ি মেহনত কা হি পরিণাম হয় কি আজ হাৰিয়ানা কে অন্দর কমল কা ফুল খিলা হয়। ইপিনে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ হাৰিয়ানাৰ মুখ্যমন্ত্ৰী সাইনীয়ে কলে, হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত শক্তিশালী হৈছে বিজেপিৰ ভেটি। অসমতো নট আউট হৈ পদুমৰ খেতি কৰিব বিজেপিয়ে। গৰীব তক আজ যোজনাই আদৰণীয় হিমন্ত বিশ্ব শৰ্মা কে নেতৃত্বত পহঁচ ৰহী হে, মই উনকো বহুত বহুত বধাই ভি দেতা হুঁ। ইপিনে হিমাচল, কৰ্ণাটক আৰু তেলেংগানাত মিছা কথাৰ আশ্ৰয় লৈ জয়ী হোৱা বুলি কংগ্ৰেছক কটাক্ষ নায়ব সিং সাইনীৰ। নাই দেখি কংগ্ৰেছ ঝুঠ কা সাহাৰা লেকৰ কে চলতি হে। কংগ্ৰেছ নে পিছে ঝুঠ বোল কৰকে হিমাচল কে অন্দৰ সত্তা হাসিল কি হে। কংগ্ৰেছ নে ঝুঠ বোল কৰকে কৰ্ণাটক মে সত্তা হাসিল কি হে। অৱশ্যে এতিয়া কংগ্ৰেছৰ বুখা খোল খাইছে, যাৰ বাবে ৰাজস্থান, মধ্যপ্ৰদেশত কংগ্ৰেছৰ মিথ্যাচাৰ নচলিল বুলি কলে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নায়ব সিং সাইনীয়ে। আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ সহযোগত অসীম দত্ত আৰু প্ৰীতি প্ৰিয়দৰ্শিনীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।